নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকক জনাব খুজিছোঁ যে ষ্টেট বেংকত কণ্ট্ৰেকচুৱেল বেচিছৰ 641টা মেনেজাৰৰ পদ খালী হৈছে। এই 641টা পদৰ বাবে আবেদন পত্ৰ আহ্বান কৰা হৈছে 18 মে'ৰ পৰা আৰু লাষ্ট ডেট হ'ব 7 জুন। এপ্লিকেশ্যন মোড হ'ল অনলাইন, গতিকে অনলাইনত আপোনালোকে এপ্লিকেশ্যন কৰিব পাৰে। পে চেলাৰী চাওক 36,000ৰ পৰা 41,000ৰ ভিতৰত। জব লোকেশ্যন হ'ল এক্ৰছ অফ ইণ্ডিয়া। অফিচিয়েল ৱেবছাইটটো চাই লওক, যিহেতু এই ৱেবছাইটটোৰ জৰিয়তে আপোনালোকে সকলো তথ্য লাভ কৰিব পাৰিব। https:/sbi.co.in। নেক্সট আহিলে পোষ্ট নেম ৱাইজ এলিজিবিলিটি ক্ৰাইটেৰিয়া। যিহেতু মেনেজাৰৰ পোষ্টবিলাক হয়, এইটো ফ্ৰেছাৰ্ছ কেণ্ডিডেটৰ বাবে নহয়, কিন্তু যিসকল ৰিটায়াৰ্ড পাৰ্চন হয় তেখেতসকলৰ কাৰণে হয়। গতিকে তেখেতসকলে ৰিটায়াৰ্ড হোৱাৰ প্ৰমাণ পত্ৰ দিব লাগিব আৰু মিনিমাম এজ হ'ল 60 ইয়াৰ্ছ, মেক্সিমাম এজ 63 ইয়াৰ্ছ। গতিকে যিসকলৰ বয়স 60 বছৰৰ ওপৰত, ইতিমধ্যে তেখেতসকল বিভিন্ন ধৰণৰ পদবীৰ পৰা ৰিটায়াৰ্ড হৈছে, তেখেতসকলে এই পোষ্টৰ বাবে আবেদন কৰিব পাৰে। সবিশেষ জানিবৰ বাবে আপোনালোকে http://sbi.co.in গৈ আপোনালোকে চাব পাৰে। আজিলৈ ইমানেই, ধন্যবাদ।